নমস্কাৰ বন্ধুসকল, চলুচন ৱে এছামলৈ আপোনালোকক স্বাগতম জনাইছো। আজি আমি এছাম হিষ্ট্ৰীৰ অতি গুৰুত্বপূৰ্ণ 200টা এম চি কিউ কুৱেশ্যন আলোচনা কৰিবলৈ লৈছো। আটাইকেইটা কুৱেশ্যনে আপোনালোকৰ প্ৰিভিয়াছ ইয়াৰ পেপাৰৰ পৰা লোৱা হৈছে। ভিডিঅ'টো আপোনালোকৰ পাৰ্ট তিনিটা পাৰ্টত থাকিব। এইটো ফাৰ্ষ্ট পাৰ্ট হয়। ফাৰ্ষ্ট পাৰ্টত আপোনালোকৰ 50টা এম চি কিউ থাকিব, ইয়াৰ পিছত পাৰ্ট টু আৰু পাৰ্ট থ্ৰী আহিব। এইকেইটা আপোনালোকে এছাম হিষ্ট্ৰীৰ কুৱেশ্যন চালে, বেলেগ কুৱেশ্যন নাচালেও হ'ব। এইখিনিৰ পৰাই এক্সামত আপোনালোকৰ ৰিপিট হৈ থাকে, অতি গুৰুত্বপূৰ্ণ। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। প্ৰথমটো কুৱেশ্যন হৈছে আপোনালোকৰ, আহোমসকলে কছাৰী ৰাজ্যৰ একাংশ জয় কৰাৰ পিছত কোনজন শাসনকৰ্তাক নিয়োগ কৰিছিল? আহোমসকলে কছাৰী ৰাজ্য একাংশ জয় কৰাৰ পিছত কোনজন শাসনকৰ্তাক নিয়োগ কৰিছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ মঙৰীখোৱা গোহাঁই। মঙৰীখোৱা গোহাঁইক আপোনালোকৰ আহোমসকলে নিয়োগ কৰিছিল। নেক্সট কুৱেশ্যনটো হৈছে, চুতীয়া ৰাজ্য আৰু কছাৰী ৰাজ্য কোনজন আহোম ৰজাই আহোম ৰাজ্যৰ অন্তৰ্ভুক্ত কৰিছিল? চুতীয়া ৰাজ্য আৰু কছাৰী ৰাজ্যক কোনজন আহোম ৰজাই আহোম ৰাজ্যৰ অন্তৰ্ভুক্ত কৰিছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ চুহুংমুং। চুহুংমুঙে আপোনালোকৰ আহোম ৰাজ্যৰ অন্তৰ্ভুক্ত কৰিছিল। নেক্সট কুৱেশ্যনটো হৈছে আপোনালোকৰ, বৰপাত্ৰ গোসাঁই পদৰ সৃষ্টি কোনজন আহোম ৰজাই কৰিছিল? বৰপাত্ৰ গোসাঁই পদৰ সৃষ্টি কোনজন আহোম ৰজাই কৰিছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ চুহুংমুং। চুহুংমুঙে আপোনালোকৰ বৰপাত্ৰ গোসাঁই পদৰ সৃষ্টি কৰিছিল। নেক্সট কুৱেশ্যনটো হৈছে, প্ৰথমজন বৰপাত্ৰ গোসাঁই কোন আছিল? প্ৰথমজন বৰপাত্ৰ গোসাঁই কোন আছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ কনচেং। কনচেং আপোনালোকৰ প্ৰথমজন বৰপাত্ৰ গোসাঁই আছিলে, মনত ৰাখিব। নেক্সট কুৱেশ্যনটো হৈছে আপোনালোকৰ, মুছলমানসকলে প্ৰথম আহোম ৰাজ্য কেতিয়া আক্ৰমণ কৰিছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ 1527 খ্ৰীষ্টাব্দ। 1527 খ্ৰীষ্টাব্দত মুছলমানসকলে প্ৰথম আহোম ৰাজ্য আক্ৰমণ কৰিছিল, মনত ৰাখিব। নেক্সট কুৱেশ্যনটো হৈছে আপোনালোকৰ, আহোম ৰাজ্য আক্ৰমণ কৰা প্ৰথমজন মুছলমান সেনাপতি কোন আছিল? আহোম ৰাজ্য আক্ৰমণ কৰা প্ৰথমজন মুছলমান সেনাপতি কোন আছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ বৰ উজিৰ। বৰ উজিৰ আপোনালোকৰ প্ৰথমজন মুছলমান সেনাপতি আছিলে, মনত ৰাখিব। মুলা গাভৰুৱে কোনজন সেনাপতিৰ বিৰুদ্ধে যুদ্ধ কৰি জয়লাভ কৰিছিল? মুলা গাভৰুৱে কোনজন সেনাপতিৰ বিৰুদ্ধে যুদ্ধ কৰি জয়লাভ কৰিছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ তুৰ্বক। তুৰ্বকৰ বিৰুদ্ধে মুলা গাভৰুৱে যুদ্ধ কৰি আপোনালোকৰ জয়লাভ কৰিছিল। নেক্সট কুৱেশ্যনটো হৈছে, চুহুংমুং ৰজাৰ লগত বন্ধুত্বপূৰ্ণ সম্পৰ্ক থকা উৰিষ্যাৰ ৰজাজনৰ নাম কি আছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ প্ৰতাপ ৰুদ্ৰ। প্ৰতাপ ৰুদ্ৰৰ লগত চুহুংমুঙৰ আপোনালোকৰ বন্ধুত্বপূৰ্ণ সম্পৰ্ক আছিল, আৰু প্ৰতাপ ৰুদ্ৰ উৰিষ্যাৰ ৰজা আছিল। নেক্সট কুৱেশ্যনটো হৈছে, মুলা গাভৰু কাৰ পত্নী আছিল? মুলা গাভৰু কাৰ পত্নী আছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ ফ্ৰানচেং মুং। ফ্ৰানচেং মুঙৰ পত্নী আপোনালোকৰ মুলা গাভৰু আছিল। কোনজন আহোম ৰজাই প্ৰথম জনসংখ্যা পিয়ল কৰিছিল? কোনজন আহোম ৰজাই আপোনালোকৰ প্ৰথম চেঞ্চাছ কৰিছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ চুহুংমুং। চুহুংমুঙে আপোনালোকৰ ফাৰ্ষ্ট টাইম চেঞ্চাছ কৰিছিল, মনত ৰাখিব। নেক্সট কুৱেশ্যনটো হৈছে, কোনজন ৰজাৰ দিনত শংকৰদেৱে আহোম ৰাজ্যত নৱবৈষ্ণৱ ধৰ্মৰ প্ৰচাৰ কৰিছিল? কোনজন ৰজাৰ দিনত শংকৰদেৱে আহোম ৰাজ্যত নৱবৈষ্ণৱ ধৰ্মৰ প্ৰচাৰ কৰিছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ চুহুংমুং। চুহুংমুঙৰ দিনত শংকৰদেৱে আহোম ৰাজ্যত নৱবৈষ্ণৱ ধৰ্মৰ প্ৰচাৰ কৰিছিল। দিহিঙীয়া ৰজা কাক আখ্যা দিয়া হয়? দিহিঙীয়া ৰজা কাক আখ্যা দিয়া হৈছিলে আপোনালোকৰ চুহুংমুং। এইটো আপোনালোকৰ 2017ত আহিছে। নেক্সট কুৱেশ্যনটো হৈছে, গড়গৈয়া ৰজা কাক আখ্যা দিয়া হৈছিল? এইটো খুব ইম্পৰ্টেণ্ট হয়, আপোনালোকৰ লাষ্ট ইয়াৰ এছাম পুলিচৰ এক্সামত আহিছিলে। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ চুক্লেনমুং। চুক্লেনমুঙক আপোনালোকৰ গড়গৈয়াৰ ৰজা আখ্যা দিয়া হৈছিল। চুক্লেনমুঙে ক'ত ৰাজধানী স্থাপন কৰিছিলে আপোনালোকৰ? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ গড়গাঁও। গড়গাঁৱত চুক্লেনমুঙে ৰাজধানী স্থাপন কৰিছিল। নেক্সট কুৱেশ্যনটো হৈছে, কোচসকলৰ শ্ৰেষ্ঠ ৰজা কোন আছিল? কোচসকলৰ শ্ৰেষ্ঠ ৰজা কোন আছিল?
এইটো আপোনালোকৰ এক্সামত ৰিপিটে হৈ থাকে, খুব ইম্পৰ্টেণ্ট হয়। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ নৰনাৰায়ণ। নৰনাৰায়ণ আপোনালোকৰ কোচসকলৰ শ্ৰেষ্ঠ ৰজা আছিলে। কোচ ৰাজবংশৰ প্ৰতিষ্ঠাতা কোন আছিলে? কোচ ৰাজবংশৰ প্ৰতিষ্ঠাতা কোন আছিলে? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ বিশ্বসিংহ। বিশ্বসিংহ আপোনালোকৰ কোচ ৰাজবংশৰ প্ৰতিষ্ঠাতা আছিলে। নৰনাৰায়ণৰ প্ৰধান সেনাপতি কোন আছিল? নৰনাৰায়ণৰ প্ৰধান সেনাপতি কোন আছিলে? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ চিলাৰায়। চিলাৰায় নৰনাৰায়ণৰ প্ৰধান সেনাপতি আছিলে, মনত ৰাখিব। নেক্সট কুৱেশ্যনটো হৈছে আপোনালোকক, চিলাৰায়ক বন্দী কৰা গৌড় ৰজাজনৰ নাম কি হয় সুধিছে। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ চুলেইমান কৰৰাণী। চুলেইমান কৰৰাণী আপোনালোকৰ চিলাৰায়ক বন্দী কৰিছিলে। কোচ ৰাজ্য বিভাজিত কেতিয়া হৈছিলে? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ 1521। কোচ ৰাজ্য কেতিয়া বিভাজিত হৈছিলে? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ 1581 খ্ৰীষ্টাব্দত কোচ ৰাজ্য আপোনালোকৰ বিভাজিত হৈছিলে, মনত ৰাখিব। নেক্সট কুৱেশ্যনটো হৈছে, বৰবৰুৱা আৰু বৰফুকন পদৰ সৃষ্টি কোনে কৰিছিলে? খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, এক্সামত প্ৰায় ৰিপিটে হৈ থাকে এইটো। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ প্ৰতাপসিংহ। প্ৰতাপসিংহই বৰবৰুৱা আৰু বৰফুকন পদৰ সৃষ্টি কৰিছিল। প্ৰথমজন আপোনালোকৰ বৰবৰুৱা কোন আছিলে? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ মমাই তামুলী। প্ৰথমজন বৰবৰুৱা আপোনালোকৰ মমাই তামুলী আছিলে, এইটো মনত ৰাখিব। নেক্সট কুৱেশ্যনটো হৈছে, পাইক খেল আৰু পচা প্ৰথা কোনে প্ৰচলন কৰিছিলে? পাইক খেল আৰু পচা প্ৰথা কোনে প্ৰচলন কৰিছিলে? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ প্ৰতাপসিংহ। প্ৰতাপসিংহই পাইক খেল আৰু পচা প্ৰথা আৰম্ভ কৰিছিলে। মিৰ্জুমলাই কেতিয়া আহোম ৰাজ্যৰ ৰাজধানী গড়গাঁও অধিকাৰ কৰিছিলে? মিৰ্জুমলাই কেতিয়া আহোম ৰাজ্যৰ ৰাজধানী গড়গাঁও অধিকাৰ কৰিছিলে? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ 1662 খ্ৰীষ্টাব্দত মিৰ্জুমলাই আহোম ৰাজ্যৰ ৰাজধানী গড়গাঁও অধিকাৰ কৰিছিলে। মিৰ্জুমলাৰ লগত অহা ইতিহাসবিদজনৰ নাম কি আছিলে? মিৰ্জুমলাৰ লগত অহা ইতিহাসবিদজনৰ নাম কি আছিলে? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ শিহাবুদ্দিন তালিচ। শিহাবুদ্দিন তালিচ মিৰ্জুমলাৰ লগত আহিছিলে আপোনালোকৰ। নেক্সট কুৱেশ্যনটো খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, এইটো এক্সামত আহিয়ে থাকে এইটো। শৰাইঘাটৰ যুদ্ধ কেতিয়া হৈছিলে? শৰাইঘাটৰ যুদ্ধ আপোনালোকৰ 1671 খ্ৰীষ্টাব্দত হৈছিলে, আহোম আৰু মোগলৰ মাজত হৈছিলে। আৰু এই আহোমৰ হৈ আপোনালোকৰ সেনাপতি আছিলে লাচিত বৰফুকন, মনত ৰাখিব। নেক্সট কুৱেশ্যনটো হৈছে, শৰাইঘাটৰ যুদ্ধত মোগল সেনাপতি কোন আছিলে? আৰু মোগলৰ হৈ আপোনালোকৰ সেনাপতি ৰামসিংহ আছিলে, মনত ৰাখিব। আহোম আৰু মোগলৰ শেষ ৰণ ক'ত হৈছিলে? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ ইটাখুলি। ইটাখুলিত আপোনালোকৰ 1682 খ্ৰীষ্টাব্দত আহোম আৰু মোগলৰ মাজত শেষৰখন ৰণ হৈছিলে, মনত ৰাখিব। নেক্সট কুৱেশ্যনটো হৈছে, আহোম ৰাজ্যৰ প্ৰথম মাটি পিয়ল কৰিছিল? আহোম ৰাজ্যত প্ৰথম মাটি পিয়ল কোনে কৰিছিলে? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ গদাধৰ সিংহ। গদাধৰ সিংহই প্ৰথমতে কৰিছিলে। উমানন্দ মন্দিৰ কোনে নিৰ্মাণ কৰিছিলে? ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, উমানন্দ মন্দিৰ কোনে নিৰ্মাণ কৰিছিলে? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ গদাধৰ সিংহ। গদাধৰ সিংহই উমানন্দ মন্দিৰ নিৰ্মাণ কৰিছিলে। বংগদেশৰ পৰা কৃষ্ণৰাম ভট্টাচাৰ্যক কোনে আনিছিলে? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ ৰুদ্ৰসিংহ। ৰুদ্ৰসিংহই বংগদেশৰ পৰা কৃষ্ণৰাম ভট্টাচাৰ্যক আনিছিলে। নেক্সট কুৱেশ্যনটো হৈছে, হস্তী বিদ্যানৱ গ্ৰন্থ কোনে ৰচনা কৰিছিলে? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ সুকুমাৰ বৰকাইত। সুকুমাৰ বৰকাইতে আপোনালোকৰ হস্তী বিদ্যানৱ গ্ৰন্থখন ৰচনা কৰিছিলে। ৰংপুৰৰ পকী ৰংঘৰটো কোনে নিৰ্মাণ কৰিছিলে? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ প্ৰমত্ত সিংহই। প্ৰমত্ত সিংহই আপোনালোকৰ ৰংঘৰটো নিৰ্মাণ কৰিছিলে, মনত ৰাখিব। প্ৰথম মোৱামৰীয়া বিদ্ৰোহ কাৰ দিনত হৈছিলে? প্ৰথম মোৱামৰীয়া বিদ্ৰোহ কাৰ দিনত হৈছিলে? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ লক্ষ্মী সিংহ। 1669 খ্ৰীষ্টাব্দত লক্ষ্মী সিংহৰ দিনত প্ৰথম মোৱামৰীয়া বিদ্ৰোহ হৈছিলে, মনত ৰাখিব। মোৱামৰীয়া বিদ্ৰোহৰ পিছত ৰজা পাতিছিলে? মোৱামৰীয়া বিদ্ৰোহৰ পিছত কাক ৰজা পাতিছিলে আপোনালোকৰ? ৰমানন্দক, মনত ৰাখিব। কেপ্টেইন ৱেলছ অসমলৈ কেতিয়া আহিছিলে? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ 1792 খ্ৰীষ্টাব্দত কেপ্টেইন ৱেলছ অসমলৈ আহিছিলে, মনত ৰাখিব। কামৰূপৰ দণ্ডুৱা দ্ৰ বা হৰদত্তপুৰৰ বিদ্ৰোহ কাৰ দিনত হৈছিলে? কামৰূপৰ দণ্ডুৱা দ্ৰ বা হৰদত্তৰ বিদ্ৰোহ কাৰ দিনত হৈছিলে?
আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ কমলেশ্বৰ সিংহৰ দিনত। এইটো কুৱেশ্যন আপোনালোকে মোক কমেণ্ট বক্সত কমেণ্ট কৰি লিখিব, যদি ডাউট থাকে মই এইটো নেক্সট ভিডিঅ'টোত মই আপোনালোকক কৈ দিম। মানে প্ৰথম অসম কেতিয়া আক্ৰমণ কৰিছিলে, মানে কেতিয়া অসম আক্ৰমণ কৰিছিলে, পাৰ্ট ওৱানটো ইমানখিনি আছিলে, নেক্সট পাৰ্ট টু আৰু পাৰ্ট থ্ৰী ভিডিঅ'টো চাবলৈ নাপাহৰিব। থেংকছ ফৰ ৱাটচিং।